নমস্কাৰ, মোৰ মৰমৰ বন্ধু বান্ধৱীসকল, তোমালোকক সকলোকে এই চাচামি চেনেল ইউটিউবে স্বাগতম। আজিও আমি তোমালোকৰ মাজত এটা নতুন ভিডিঅ' লৈ আহিছোঁ। তেনেহ'লে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। তুমি ভালেই কৰা বা বেয়াই কৰা, মানুহে তোমাক সমালোচনা কৰিবই। সেইবুলি মানুহৰ সমালোচনাৰ ভয়ত বহি নাথাকিবা। একমাত্ৰ সন্তানেহে মাতৃৰ সাহস আৰু দুখ বুজি পাই এইজনে প্ৰকৃত সাহসী, যিজনে তোমাৰ ব্যৰ্থতাৰ কথা অকপট স্বীকাৰ কৰিব পাৰে আৰু সেই ব্যৰ্থতাৰ শিক্ষাৰে সফলতাৰ পথ বাট বুলিব পাৰে। প্ৰতিদিনে জীৱনটো উপভোগ কৰা, তেতিয়াহে ইয়াৰ আচল সুবাদ পাবা। জীৱনটো এক মহৎ উপহাৰ। যিসকলে জীৱনটোক ভাল নাপায় সেইসকলে এই উপহাৰ গ্ৰহণৰ অনুপযোগ্য। কোনো সমস্যাকে তোমাৰ ওপৰত কাহানিও প্ৰভুত্ব বিস্তাৰ কৰিবলৈ নিদিবা। বৰঞ্চ সমস্যাকহে তোমাৰ অধীৰ কৰা আৰু নিহে কৰা। ভাগ্য বুলি বেলেগ এটা বস্তু নাই, মানুহৰ চৰিত্ৰই মানুহৰ নিয়তি। সম্পদৰ লালসাই নহয়, হেৰুৱা সম্পদৰ দুখেহে মানুহক অধিক হতাশগ্ৰস্ত কৰি তোলে। মদ এনে এবিধ বস্তু যি জীয়াক মাৰে আৰু মৰাক সংৰক্ষণ কৰে। নমস্কাৰ, মোৰ মৰমৰ বন্ধু বান্ধৱীসকল, তোমালোকে যদি এতিয়া চেনেলখন ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি দিয়া আৰু লগতে এটা লাইক কৰি দিয়া। জয় আই অসম।